তিনিচুকীয়াত আমি দশম আন্তঃৰাষ্ট্ৰীয় যোগ দিবস ৰাইজৰ সহযোগত আমি ইয়াত পালন কৰিলোঁ। ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত বিশ্বৰ বুকুত আজি দশম 10th ইণ্টাৰনেশ্যনেল ডে অফ য়োগা অত্যন্ত নিষ্ঠাৰে পালন কৰা হৈছে। বিশ্ব মানৱ সমাজৰ কল্যাণৰ বাবে আৰু এইবাৰ যোগ দিৱসৰ মূল থিমটোৱে হ'ল য়োগ ফৰ ছেল্ফ এণ্ড ছ'চাইটি, অৰ্থাৎ আমি নিজক সুস্থ সবল কৰি সমাজখনক সুস্থ সবল কৰি তুলিব লাগিব, সমাজত শান্তি প্ৰতিষ্ঠা কৰিব লাগিব। আৰু য়োগা উইথ ফেমিলি আন্তঃৰাষ্ট্ৰীয় ভিডিঅ' কম্পিটিশ্যন এইবাৰ হৈছে, গতিকে মই ভাবোঁ যে যোৱা দিনবিলাকত মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত ভাৰতবৰ্ষৰ এই প্ৰাচীন যোগ অভ্যাস আজি বিশ্বৰ বুকুত বিশেষভাৱে সমাদৰ লাভ কৰিছে। বিশ্বৰ মানৱ সমাজে নিজক সুস্থ সবল আৰু শান্তিৰে জীয়াই থকাৰ স্বাৰ্থত যোগ অভ্যাসক আঁকোৱালি লৈছে। গতিকে আজি আমি এই তিনিচুকীয়া অসম চৰকাৰৰ জিলা প্ৰশাসনৰ সহযোগত আৰু ইনলেণ্ড ৱাটাৰৱেজ অথৰিটি অৱ ইণ্ডিয়াৰ যৌথ প্ৰচেষ্টাত আজি তিনিচুকীয়াবাসী ৰাইজৰ সহযোগত আমি ইয়াত সফল ৰূপ দিবৰ বাবে সক্ষম হ'লোঁ। ইয়াৰ স্থানীয় জনপ্ৰিয় বিধায়ক, আমাৰ অসম চৰকাৰৰ মন্ত্ৰী সঞ্জয় কিষাণ ডাঙৰীয়াৰ বিশেষ তৎপৰতাত আৰু আমাৰ প্ৰাক্তন সাংসদ তথা প্ৰাক্তন ভাৰত চৰকাৰৰ মন্ত্ৰী ৰামেশ্বৰ তেলীৰ সহযোগত আমি সকলোৱে পৌৰসভাৰ নিৰ্বাচিত প্ৰতিনিধিসকলৰ সৈতে মিলি তিনিচুকীয়াবাসী ৰাইজৰ সহযোগত বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ সহযোগত আমি এই দিৱসত অংশগ্ৰহণ কৰিলোঁ। আৰু মই আজি এই দিৱস সফল কৰি তোলাৰ বাবে পুনৰবাৰ তিনিচুকীয়াবাসী ৰাইজলৈ আন্তৰিক কৃতজ্ঞতাৰে শ্ৰদ্ধা জনাইছোঁ।